Jai Chiriro! Jai Jai Honuma! Jai Honuma! হনুমান সকলৰ লগত মিলি থকা এটা চৰিত্ৰ হনুমান হ'ল প্ৰভু হনুমান হনুমেন হনুমানক এনেকে ৰাস্তাই ঘাটে য'তে ত'তে আমি প্ৰশ্ন কৰিছে কিন্তু হনুমান আৰু হনুমানৰ মাজত পাৰ্থক্য আছে বাকী ওঠৰ তাৰিখে আপোনালোকে গমেই পাব হনুমান কিয় নহয় হনুমেন কিয় হল এই খবৰ শুনি আপোনালোকে ওঠৰ তাৰিখে সমগ্ৰ অসম চিনেমা ঘৰত দেখা পাব অৰ্থাৎ আহি উপস্থিত হ'ল পাঠালৈ হনুমেন হনুমেন মোৰ লগত উপস্থিত আছে সকলোৱে দেখা পাইছে হনু হনুমেন কি ক'ব দাদা পাঠশালালৈ আহিছে আপোনালোকে জয় হনুমানৰ নতুন ছবিখন এই বিষয়ে কি ক'ব এনেতো ওঠৰ অক্টোবৰত আমাৰ চিনেমাখন মুক্তি লাভ কৰি আছে চিনেমাখনতো আহিব কিন্তু ইয়াতে আহি কিনে যোনটো মৰম আৰু আশীৰ্বাদ আৰু মানে মানে শিশুসকলৰ যোনটো মৰম পাইছোঁ হয় এইটো মানে শব্দ নাই আপুনি প্ৰকাশ কৰিব নোৱাৰে খুব ভাল লাগিছে আৰু পাঠশালা অতি প্ৰিয় মোৰ জেগা এটা মই আহিয়ে থাকোঁ আগে ভাগেও ইয়াতে হনুমেন হৈ কিনে এতিয়া আহিব পাৰিছোঁ হয় সেইটো চবতছে বেছি মোৰ কাৰণে স্পেচিয়েল খুব ভাল লাগিছে হনুমানৰ ড্ৰেছ পৰিধান কৰি আছে এই বিষয়ে বহুত বেছি ভাল কাৰণ এইটো পিন্ধিবৰ কাৰণে এটা বহুত ডাঙৰ ৰেচপনচিবিলিটি হয় আপুনি কিবা এটা ভেলিউক ইয়াতে ৰিপ্ৰেজেণ্ট কৰি আছে চৰি ভালভাৱে নকৰে সেইটো উল্টাও কৰিব পাৰে কিন্তু আমি যিহেতু হনুমান ভক্ত আমি চেষ্টা কৰিছোঁ যে একদম ভালভাৱে ৰেচপেক্টফুলি কামটো আগবঢ়াই লৈ যাব পাৰো আৰু বাকীটো ওঠৰ তাৰিখে আপোনালোকে গমেই পাব হনুমান কিয় নহয় হনুমান কিয় হ'ল এই খবৰ শুনি আপোনালোকে ওঠৰ তাৰিখে সমগ্ৰ অসম চিনেমা ঘৰত দেখা পাব মোৰ লগত সৰু সৰু ল'ৰা ল'ৰা ছোৱালীকেইজনমান আছে কৃষ্ণকান্ত শুনিক কি ক'বা হনুমানক হঠাৎ দেখা পায় কেনেকুৱা লাগিছে তোমাৰ লগত চাবানে নাই শ্ৰীহনী দিব ভাল লাগিল আৰু আমাৰ লগত উপস্থিত আছে হিমাংশুদা হিমাংশুদা উপস্থিত আছে হিমাংসুদা সুপ্ৰসাদা আহি উপস্থিত হৈছে আপোনালোকে গমেই পাইছে যে অহা ওঠৰ অক্টোবৰত আহি আছে জয় হনুমান জয় হনুমান এইখন ফিল্ম আহি আছে আৰু হিমাংশুদা আমাৰ মাজত উপস্থিত আছে দাদা কি ক'ব অঁ কৈছোঁ যিহেতু আপোনালোকৰ ফিল্মখন আহি আছে অহা ওঠৰ অক্টোবৰত পাঠশালালৈ আহিছে আজি সুন্দৰকৈ এটা পৰিৱেশৰ মাজত আপোনালোকে হনুমান সকলোৰে লগত মিলি থকা এটা চৰিত্ৰ হনুমান হ'ল প্ৰভু হয় আৰু হনুমান হ'ল আমাৰ মাজৰ এটা চৰিত্ৰ হনুমেন হনুমান বহুতে কনফিউজ কৰি কিয় আমি প্ৰভু ভগৱানক এনেকৈ ৰাস্তাই ঘাটে য'তে ত'তে আমি লৈ ফুৰিছো বুলি বহুতে আমাক প্ৰশ্ন কৰিছে কিন্তু হনুমান আৰু হনুমেনৰ মাজত পাৰ্থক্য আছে হয় আমি বুজাব খুজিছোঁ এই আমাৰ যি আমি গোটেই অসম ঘূৰি আছোঁ যে হনুমান সাধাৰণ মানুহৰ মাজত থকা এটা চৰিত্ৰ সৰু সৰু ল'ৰা ছোৱালীৰ মাজত থকা চৰিত্ৰ পৰিশ্ৰম কৰি কোনোমতে দুবেলা দুমিঠা দুমুঠি খাই জীয়াই থকা যিবোৰ মানুহ তেওঁলোকৰ মাজত থকা এটা চৰিত্ৰ এইটোৱে আমি ৰাইজক বুজাবলৈ গৈ আছোঁ যাতে ওঠৰ অক্টোবৰত চাব গ'লে অসমৰ দৰ্শকে বুজি পায় যে হনুমেন কি হনুমান কেনেকুৱা এটা কাহিনী চাবলৈ গৈ আছে হনুমানে কিবা বেলেগ ধৰণৰ এটা লাভ ষ্টৰি বা কিবা বেলেগ ধৰণৰ এটা কিবা ভূতৰ কাহিনী তেনেকুৱা নহয় আমি বুজাব খুজিছোঁ যে পৰিয়ালৰ সকলোৱে একেলগে উপভোগ কৰিব কৰিব পৰা এখন চিনেমা জয় হনু আমি কেৱল এটা কথা প্ৰয়াস কৰোঁ যাতে কোনো বলিউড বা চাউথৰ চিনেমাক আমি যাতে নকল নকৰোঁ কিয়নো আমি বিশ্বাস কৰোঁ যে অসমৰ চৌপাশে ইমান কাহিনী পৰি আছে ইমান চৰিত্ৰ আছে আমি কেৱল বুটলিব লাগে নকল কৰাৰ প্ৰয়োজন নাই তাৰ কাৰণে চাউথৰ চিনেমা বা বলিউডৰ চিনেমা চোৱাৰ কোনো প্ৰয়োজন নাই আমাৰ ইয়াতে অজস্ৰ কাহিনী সি চৰিত্ৰ গতিকে ব্যতিক্ৰম বুলি নকওঁ আচলতে এইবিলাক অলৰেডি আছেই আমি কেৱল বুটলিহে আনিছোঁ আৰু জয় হনুমান এই চিনেমাখনো ঠিক তেনেকৈ আমাৰ আগতে চাকিৰে আহিব বকুলতলৰ বিহুলৈ কৰিছোঁ গৰু কৰিছোঁ বুলু ফিল্ম কৰিছোঁ এতিয়া জয় হনুমান প্ৰতিখনত কিন্তু ট্ৰিটমেণ্ট বেলেগ বেলেগ আৰু জয় হনুমান আগৰ চিনেমাখনৰ লগত তেনেকৈ চাবলৈ দৰ্শক আহিব নালাগে এইটো মই আগতে কৈ থওঁ আমাৰ চিনেমা সাধাৰণতে হাস্যৰস বহুত থাকে এইবাৰ কিন্তু হাস্যৰস কম চাছপেঞ্চ বেছি হয় নেকি ভাল লাগিব আমি ওঠৰ তাৰিখে সকলোৱে জয় হনুমান স্পাইডাৰমেন চুপাৰমেন সকলোৰে বাপ হনুমান ধন্যবাদ